Hello students, welcome back to our YouTube channel. মই আশা কৰোঁ সকলোৱে প্ৰিপাৰেশ্যন ভালকৈ তোমালোকে কৰি আছা। মই আজি তোমালোকক CWৰ কিছুমান PYQs দেখাব গৈ আছোঁ মেথছৰ, যাতে কম সময়ত তোমালোকে শ্বৰ্টকাট ট্ৰিক ইউজ কৰি কেনেকৈ সলভ কৰিব পাৰা তাৰ ওপৰত বেছ কৰি পেলাই মই কিছুমান কুৱেশ্যন লৈছোঁ। তোমালোকে ওৱান বাই ওৱান মই দেখাই যাম। আমি ট্ৰেডিশ্যনেল ৱেলটো কিছুমান চাম আৰু শ্বৰ্টকাট কেনেকৈ ট্ৰিক ইউজ কৰি পেলাই এণ্ট্ৰেন্স পাৰপাছত কেনেকৈ সলভ কৰিব পৰা যায় সেই বস্তুখিনি মই দেখাম। চ' তোমালোকে ভালকৈ চাই যোৱা, ওৱান বাই ওৱান মই কুৱেশ্যনবিলাক দেখাই গৈ আছোঁ। চ' তোমালোকে চোৱা 2025 চনত অহা 2025ত অহা এটা ধুনীয়া ইম্পৰ্টেণ্ট কুৱেশ্যন। ফাংচন এটা দিয়া হৈ আছে য'ত cos x cos 2x গৈ cos 16xলৈকে মাল্টিপ্লাই হৈ আছে। এটা ডেৰিভেটিভ উলিয়াবলৈ এটা পইণ্ট π/4। ইউজুৱেলি আমি ইয়াত লগ ফাংচন ইউজ কৰোঁ, কিন্তু লগ কৰিব গ'লে ইয়াত এটা কিছুমান কমপ্লিকেচি আহিব পাৰে বা সময় বেছি লাগিব পাৰে। মই চাইছিলোঁ, কাৰণ মই ভাবি আছোঁ যে এইখিনিৰ ওপৰত এক্সপেৰিমেণ্ট কৰি আছোঁ যে কিমান আমি শ্বৰ্টত কৰিব পাৰোঁ, কাৰণ টাইমটো আমাৰ ক্ষেত্ৰত খুবেই টাইমটো কেনেকৈ মেনেজ কৰিব লাগিব এইটো খুব দৰকাৰী বস্তু আমাৰ কাৰণে। চ' মই ট্ৰিকোন'মেট্ৰিক ফাংচনছখিনি যেতিয়া অলপ ষ্টাডি কৰিলোঁ বা আমি চালোঁ, তেতিয়া আমি কিছুমান ফৰ্মুলা আমি জানো, তাৰ পৰা আমি জেনেৰেল ফৰ্মুলা কিছুমান আমি ইউজ কৰিব পৰা যায়। যে এই ফৰ্মুলাটো ধৰি লোৱা যে এই আচলতে বেলেগ একো বুজোৱা নাই, cos x ওপৰত দিয়াটোৱে cos 2x গৈ যদি cos 2 nx হয়, এনেকৈ যদি মাল্টিপ্লাই হৈ থাকে, চিম্পল ইয়াৰ তোমাৰ ফৰ্মুলাটো হয় sin তোমাৰ ওপৰত কি হ'ব n+1x ডিভাইডেড বাই তোমালোকে ধুনীয়াকৈ এনেকুৱা আহিলে ইউজ কৰিব পাৰিবা ইনটু sin x। এক্সাম্পল তোমালোকে একেবাৰে বস্তু জানা, ইমান নাজানা বস্তু নহয়, যে যদি তোমাৰ sin 2x থাকে কি লিখা তোমালোকে 2 sin x cos x। তুমি লৈ যোৱাচোন এফালে, এইটো টাইমটো লৈ যোৱাচোন, তেতিয়াহ'লে cos x মানে কি পালা তুমি sin 2x ডিভাইডেড বাই 2 sin x। ইয়াৰ পৰা আহিছে, আমি ইয়াৰ পৰাই এই কামখিনি কৰিছোঁ। এতিয়া এই বস্তুটোকে আমি ইয়াৰ ক্ষেত্ৰত এপ্লাই কৰিম ফাংচনটোৰ ক্ষেত্ৰত। চ' ফাংচনৰ ক্ষেত্ৰত যদি মই এপ্লাই কৰিবলৈ যাওঁ, যিটো আমাৰ দিয়া হৈ আছে cos x গৈ cos 16xলৈকে, ঠিক আছে। 16x তুমি কি লিখিব পাৰা, cos x গৈ cos 2⁴x। তেতিয়াহ'লে ইন জেনেৰেল ক'ব গ'লে এনৰ ভেলু হৈ গ'ল 4, তেতিয়া তুমি কি পাই গ'লা sin 2 n+1, ডেট মিনছ 4 + 1 5x ডিভাইডেড বাই 2⁵ ইনটু sin x তুমি পালা। অৰ্থাৎ তুমি কি পাবলৈ সক্ষম হ'লা যে sin 32x ডিভাইডেড বাই 32 ইনটু sin x। এতিয়া f(x) মানে এইটো পাই গ'ল, ইজি হৈ গ'ল ন আমাৰ কাৰণে। sin পাই গ'লোঁ 32x ডিভাইডেড বাই 32 sin x। ইয়াত তুমি ধুনীয়াকৈ এতিয়া চিম্পলি ডিফাৰেঞ্চিয়েট কৰি দিয়া, আনচাৰ দেখিবা তোমাৰ ওলাই যাব। চ' চিম্পল যদি আমি ডিফাৰেঞ্চিয়েট কৰিবলৈ যাওঁ, কি পাম f(x) 1/32 কনষ্টেণ্ট হৈ গ'ল। তুমি যদি ইয়াৰ ডিফাৰেঞ্চিয়েট কৰা, আমি UV ৰুল ইউজ কৰিছোঁ। UV ৰুল ইউজ কৰিব গ'লে আমি যদি UV ৰুল ইউজ কৰিবলৈ যাওঁ, আমি কি পাম, ফাৰ্ষ্ট আমি চাইনটো ৰাখিব লাগিব sin x ইনটু আমি যদি চাওঁ 32 আহিব, কি আহিব cos 32x মাইনাছ আমি কি পাম sin 32x ইনটু চাইনৰ ডিফাৰেঞ্চিয়েট কৰিলে আমি কি পাওঁ cos x ডিভাইডেড বাই তলতটো হোল স্কুৱেৰ ন, তো sin স্কুৱেৰ x তুমি পালা। ইয়াত তুমি ধুনীয়াকৈ এতিয়া π/4 বহাই দিয়া 1/32 sin π/4 ভেলু ডাইৰেক্ট লিখিছোঁ মই শ্বৰ্টৰ কাৰণে 1/2 ইনটু 32 cos তুমি পাই গ'লা cos 32 ইনটু π/4 ভেলু আহিব, ঠিক আছে, মাইনাছ ঠিক সেইদৰে sin 32 ইনটু π/4 ইনটু ঠিক সেইদৰে cos π/4 মানে ডাইৰেক্ট 1/2 লিখিব পাৰা ডিভাইডেড বাই এইটো হৈ গ'ল, ডাইৰেক্ট মই 1/2 লিখি দিছোঁ। এতিয়া এই কেলকুলেশ্যনখিনি যদি কৰিবলৈ যাওঁ 1/32 যদি কেলকুলেশ্যনখিনি কৰিবলৈ যাওঁ, আমি 1/√2 পালোঁ 1/√2 আৰু sin 32 ভেলু ইফালে যদি আমি কেঞ্চেল আউট কৰোঁ কিমান পাব 8। এইটো আল্টিমেটলি 8x হ'লে এই টাৰ্মটো হৈ গ'ল 0। এই টাৰ্মটো 0 পাই গ'লা, ইফালে তোমাৰ ইফালে হৈ গ'ল তোমাৰ কিমান বাৰ গ'ল 8 টাইমছ গুচি গ'ল। আমি কেলকুলেশ্যন কৰিব গ'লে আমি পাম ইফালে 32/√2 পাই গ'লোঁ, বাকী এই টাৰ্মটো 0 হৈ গ'ল, তলত হৈ গ'ল 1/2, ঠিক আছে। এই 32 কেঞ্চেল গ'ল, ওপৰত আহিলে 2, তলত আহিলে √2, আনচাৰ পাই গ'লোঁ আমি √2। তো √2 যদি পাওঁ তেতিয়াহ'লে আমাৰ কাৰণে অপশ্যন কোনটো কাৰেক্ট হ'ব, অপশ্যন নম্বৰ ডিটো কাৰেক্ট হ'ব। চ' আমি শ্বৰ্টকাট ট্ৰিক ইউজ কৰিব লাগিব ইয়াত মেইনলি, নট অনলি এইটো যে আমাৰ CEE কাৰণে হৈছে, আমাৰ ধুনীয়াকৈ যিকেইটা CUET এক্সাম আছে নহয়, CUET হওক বা NCET হওক, তাৰ কাৰণে এনেকুৱা ধৰণৰ কুৱেশ্যন অহাৰ চান্স বহুত বেছি আছে। বা এইখিনি
পৰাপক্ষত ইয়াত চি ডাবল ইটকে ইয়াৰ কুৱেশ্যনৰ লেভেলটো অকণ কম হয় যদিও ডিফাৰেঞ্চিয়েশ্যনৰ বস্তু এনেকুৱা ধৰণৰ কুৱেশ্যন আহিব পাৰে চান্স আছে চ' নেক্সট কুৱেশ্যনলৈ মই গৈ আছোঁ তোমালোকে ভালদৰে চাই যোৱা তো চোৱা তোমালোকে এতিয়া নেক্সট মই এটা ইম্পৰ্টেণ্ট কুৱেশ্যনলৈ গৈ আছোঁ এটা দিয়া ফাংচন দিয়া হৈ আছে যে পলিনমিয়েল অফ ডিগ্ৰী 2 আৰু ফাংচন গ্ৰেটাৰ দেন 0 ফৰ অল এক্স বিলংছ টু আৰ দেন জি এক্সৰ কথা কৈছে জি এক্সটো কেনেকুৱা হ'ব এতিয়া পলিনমিয়েল মিনছ কি এক প্ৰকাৰৰ ফাংচন পলিনমিয়েল ফাংচনৰ কথা কৈ আছে এতিয়া ফাংচনটো আমি ধৰি লওঁ যিহেতু তোমাৰ দ্বিঘাত হয় বা কোৱাড্ৰেটিক হয় আচলতে পলিনমিয়েল যিহেতু এক্স স্কুৱাৰ প্লাছ বি এক্স প্লাছ চি ইয়াৰ হাইয়েষ্ট ৰুট কেইটা পাবা সদায় মেক্সিমাম দুটা পাবা মনত দেখিবা তো ফাংচনটো গ্ৰেটাৰ দেন 0 ডেফিনেটলি ফাংচনটো যদি গ্ৰেটাৰ দেন 0 হয় এবভ দ্য এক্স এক্সিছ থাকিব ওপৰত থাকিব হয় নহয় ওপৰত থাকিব হ'লে তাৰ শ্বেপটো হয়তো এনেকুৱা পেৰাবোলা আকৃতি হ'ব পাৰে বা তেনেকুৱা ধৰণৰ হ'ব পাৰে সদায় মানে চোৱা ওপৰত থকা মানে কি আমি যেতিয়া ক্লাছ 10ত পঢ়িছিলোঁ 10ত যেতিয়া আছিলোঁ এটা বস্তু পঢ়িছিলোঁ যে যদি বি স্কোৱাৰ মাইনাছ 4ac লেছ দেন 0 হয় তেতিয়া এই ফাংচনটো বা পলিনমিয়েলটোৰ কেতিয়াও আমি ৰিয়েল ৰুটছ নাপাওঁ তো এই কণ্ডিশ্যনটো ইউজ কৰিব লাগে ইয়াৰ মতে আল্টিমেটলি স্মল লেটাৰত আছে বি স্কোৱাৰ মাইনাছ 4ac লেছ দেন 0 এই কণ্ডিশ্যনটো আমাক কি বুজাই আছে যে ফাংচনটো এবভ দ্য এক্স এক্সিছ আছে এতিয়া আমি যদি জি এক্সৰ চাব লাগে জি এক্সটো এবভ দ্য এক্স এক্সিছ নে লেছ দেন কি হয়তো চাব লাগে তো ফাংচনটো যদি মই ফাৰ্ষ্ট ডেৰিভেটিভ কৰিব যাওঁ মই কি পাম তোমাৰ 2ax প্লাছ বি আৰু যদি মই ছেকেণ্ড ডেৰিভেটিভ কৰিবলৈ যাওঁ যিহেতু ছেকেণ্ড ডেৰিভেটিভ ইনভলভ হৈ আছে আমি কি পাম 2a পাম এতিয়া আমি যদি জি এক্সত বহাবলৈ যাওঁ জি এক্সৰ ক্ষেত্ৰত আমি কি পাম জি এক্সত আছে ফাংচনটো এফ অফ এক্স প্লাছ এফ ডেছ অফ এক্স প্লাছ এফ ডাবল ডেছ অফ এক্স কনচেপ্টচুৱেলি ষ্ট্ৰং হ'ব লাগিব যে আমি চাওঁ এ এক্স স্কুৱাৰ প্লাছ বি এক্স প্লাছ চি প্লাছ 2ax প্লাছ বি প্লাছ 2a এক্স যদি তুমি অলপ সজাব যোৱা এ এক্স স্কুৱাৰ প্লাছ 2a প্লাছ বি ইনটু আমি কি পাম এক্স প্লাছ 2a প্লাছ চি প্লাছ বি আমি থাকিব এতিয়া এই কুৱেশ্যনটোত আমাৰ আৰু এই পলিনমিয়েলটো যদি এক্স এক্সিছৰ ওপৰত থাকে চোৱা কেনেবাকৈ যদি তোমাৰ এ ভেলু লেছ দেন 0 হ'ল ছাপ'জ এনেকুৱা হৈ গ'ল যে এফ অফ এক্স ইকুৱেল টু তোমাৰ হৈ গ'ল মাইনাছ এক্স স্কুৱাৰ হ'লে গ্ৰাফটো কেনেকুৱা হ'ব নিশ্চয় তললৈ আহি যাব কিন্তু আমাক কৈ দিছে ওপৰলৈ অৰ্থাৎ এ ভেলুটো এইটো হ'লে নহ'ব এ ভেলু সদায় কি হ'ব লাগিব অলৱেজ গ্ৰেটাৰ দেন 0 হ'ব লাগিব চ' এতিয়া ইয়াৰ ক্ষেত্ৰত আমি চাওঁ যে এই বস্তুটো এপ্লাই কৰোঁ যে বি স্কুৱাৰ মাইনাছ 4ac যদি আমি ইউজ কৰিবলৈ যাওঁ ইয়াত আমি কি পাওঁ আমি চাওঁ যদি বি স্কুৱাৰ মাইনাছ ইয়াত বি মানে কি আছে বি মানে আছে এইটো 2a প্লাছ বি হোল স্কুৱাৰ মাইনাছ 4a এ মানে আমাৰ স্মল এ আছে এ ইনটু বি মানে কি আছে এইটো 2a প্লাছ চি প্লাছ বি কেলকুলেশ্যন যদি কৰিবলৈ যোৱা আমি কি পাম 4a স্কুৱাৰ প্লাছ 4ab প্লাছ বি স্কুৱাৰ মাইনাছ 8a স্কুৱাৰ minus 4ac minus 4ab cancel গ'ল তুমি ইয়াৰ পৰা কি পাই গ'লা যে b স্কোৱাৰ মাইনাছ 4ac মাইনাছ 4a স্কোৱাৰ এতিয়া এটা বস্তু চোৱা যে যিহেতু আমি কৈছোঁৱে যে ফাংচনটো এবভ দ্য এক্স এক্সিছ অৰ্থাৎ b স্কোৱাৰ মাইনাছ 4ac কি হৈ আছিলে লেছ দেন 0 হয় শূন্যতকৈ সৰু হয় আৰু এটো গ্ৰেটাৰ দেন 0 হ'লে মাইনাছ এ স্কোৱাৰ অভিয়াছলি মাইনাছ 4a স্কোৱাৰ লেছ দেন 0 হ'বই এতিয়া এইটো যদি শূন্যতকৈ সৰু এইটো যদি শূন্যতকৈ সৰুৱে হয় তেতিয়াহ'লে ডেফিনেটলি গোটেই টাৰ্মটো 0তকৈ সৰু হ'ল এতিয়া 0তকৈ যেতিয়া তুমি বস্তু এটা সৰু পালা তাৰ মানে আল্টিমেটলি কি পাই গ'লা বি স্কোৱাৰ মাইনাছ 4ac লেছ দেন 0 কাৰ কাৰণে জি এক্সৰ কাৰণে এতিয়া জি এক্সৰ কাৰণে যদি হৈছে ডেফিনেটলি জি এক্স ফাংচনটো কি হ'ব লাগিব গ্ৰেটাৰ দেন 0 ফৰ অল এক্স বিলংছ টু আৰ হ'ব লাগিবই গোটেই আমি কনচেপ্টচুৱেলি চোৱাচোন কেনেকৈ বস্তুখিনি চিন্তা কৰিলোঁ ফাংচন এটা ধৰি পেলাই আমি দেখিলোঁ যে যিহেতু কৈ দিছে গ্ৰেটাৰ দেন 0 ডেফিনেটলি এই ভেলুটো পজিটিভ হ'ব লাগিব আৰু এই কণ্ডিশ্যনটো ছেটিছফাই কৰিব লাগিব তাৰ পৰা ডেৰিভেটিভ ডেৰিভেটিভৰ ক্ষেত্ৰত দেখিলোঁ ফাংচনত বহাওঁতে দেখিছোঁ যে জি এক্সো একেটা কণ্ডিশ্যনে ছেটিছফাই কৰিছে দেন ডেফিনেটলি অপশ্যন উইল বি কোনটো কাৰেক্ট হ'ব যে বি নম্বৰ অপশ্যনটো কাৰেক্ট হ'ব তো নেক্সট তেনেকুৱা ইম্পৰ্টেণ্ট কুৱেশ্যনলৈ মই গৈ আছোঁ তোমালোকে ভালদৰে চাই যোৱা তোমালোকে চোৱা নেক্সট ইম্পৰ্টেণ্ট কুৱেশ্যনটো তোমাৰ যিটো আমাৰ দিয়া হৈ আছে ফাংচন এটা দিয়া হৈ আছে যাক আমি উলিয়াব লাগে ৰিলেশ্যন উলিয়াব লাগে এফ অফ 0 এফ অফ 1ৰ ভেলু কি হয় চিম্পলি এটা বস্তু যদি চাওঁ মই ইয়াত এফ অফ 0 ভেলু কি হ'ব পাৰে বাৰু এইটো আল্টিমেটলি 0 গোটেইটা 0 আল্টিমেটলি টু ইকুৱেল টু হ'ব এফ ডেপ্লাছ অফ 3 আকৌ এটা কথা ফাংচনটো হায়েষ্ট এক্সৰ পাৱাৰ আছে 3 চ' ইয়াক যদি মই হায়েষ্ট তোমাৰ 3বাৰ ডিফাৰেঞ্চিয়েট কৰিবলৈ যাওঁ ইয়াৰ ভেলুটো কি হ'ব 6 অৰ্থাৎ ইয়াতো ভেলু আমি কি পাই যাম 6 আমি পাই যাম
এতিয়া আমি যদি কৰিব বিচাৰিছোঁ যে ফাৰ্ষ্ট আমি উলিয়াওঁ যে আমাক যেটো সুধিছে f of 1 ৰ ভ্যালু হলে কি হ'ব 1 plus f dash of 1 plus f double dash of আমি কি পাম 2 plus আমি কি পাই f dash of 3 ভ্যালু আমি কি পাই থৈছো আমি 6 পাই থৈছো অৰ্থাৎ কি পাই যাম 7 plus f dash of 1 plus f double dash of 2 আমি পাই যাম আমি ফাৰ্স্ট ৰিলেশনটো লিয়াব ট্ৰাই কৰোচোন f of 0 plus f of 1 কৰিলে আমি কি পাম দুইটা যোগ কৰিলে আমি কি পাম 6 plus এফালে যদি 7 কৰিব যাওঁ আলটিমেটলি কি হৈ যাব তোমাৰ 13 plus f dash of 1 plus f double dash of 2 এতিয়া আমি ফাংশনটো যদি এবাৰ ডিফাৰেন্সিয়েট কৰো f dash of x যদি উলিয়াও এফালে পাম 3x square plus 2x into f dash of 1 plus আমি কি পাম এফালে f double dash of 2 পাম তে ইয়াত যদি মই f dash of 1 উলিয়াবলৈ যাম সিম্পলি আমি কি পাম 3 plus 2 into f dash of 1 plus f double dash of 2 তে ইয়াৰ পৰা যদি ক্যালকুলেট কৰা তুমি f dash of 1 plus f dash of double dash of 2 ভ্যালু পাই যাবা তুমি -3 এটো আছিল ইকুৱেচন এটো আছিল ইকুৱেচন নম্বৰ 1 এটো আছিল ইকুৱেচন নম্বৰ 2 দুইটা যদি ইউজ কৰিবলৈ যাওঁ f of 0 plus f of 1 ৰ ভ্যালু আমি যদি বহাই দিওঁ এই ভ্যালুটো যদি এই পাৰ্টটো যদি আমি বহাই দিওঁ আমি কি পাম 13 - 3 অৰ্থাৎ আমি কি পাই যাম 10 তে আনসাৰ কোনটো কাৰেক্ট হৈ গল আমাৰ কাৰণে প্ৰথম অপচনটো কাৰেক্ট হ'ল তো ইজিলি আমি ক'ব পাৰিলো আজি তিনটা আমি মোস্ট ইম্পৰ্টেন্ট কোৱেশ্চন এনেকুৱা ধৰণৰ চালো তো নেক্সট কোৱেশ্চন বিলাক আহি আছে তোমালোকে ভালদৰে চাই যোৱা আমি অতি সোনকালে ফিজিক্সৰ কোৱেশ্চন আহিব শৰ্টকাট কেনেকৈ ট্ৰিক ইউজ কৰিব পাৰো কেমিষ্ট্ৰি আহিব আৰু আমি গোটেইখিনি বস্তু প্ৰায়পক্ষত কভাৰ কৰিব ট্ৰাই কৰিম যে যিখিনি বস্তু আমাক লাগে সেইখিনি আমি মেইনলি এটা CEE আমি ফোকাস কৰি লগতে CUET আৰু লগতে NCET সকলো বস্তু কৰা যাব তো ভালকে ভালদৰে খালি চাই যোৱা যাতে এন্ট্ৰেন্সত খুব ধুনীয়া এটা ভাল ৰেংক তোমালোকে পাবলৈ পাৰা আৰু ভাল কলেজত আমি যাতে সিট পাব পাৰো সেই বস্তুখিনি কৰা যোনে কোৰ্সটো জয়েন কৰাৰ নামটো কৈছো আমাৰ এই কোৰ্সটো লঞ্চ কৰা হৈ গৈছে তোমালোকে যোনে জয়েন এনৰোল কৰা নাই জয়েন কৰি লবা অতি সোনকালে কাৰণ ক্লাছ বিলাক অতি সোনকালে আমাৰ হয়তো 24-25 তাৰিখৰ পৰা আৰম্ভ হ'বই এপতে সকলো মানে তোমাৰ ডিটেইলছ দিয়া থাকিব সো তোমালোকে ভালদৰে চাবা থ্যাংক ইউ ভেৰি মাচ